নমস্কার, মই ডক্টর সংগীতা দত্ত, মনোরোগ বিশেষজ্ঞ। বর্তমান সমাজত আত্মহননের হার যথেষ্ট বাড়িছে, লগতে বাড়িছে ডেলিবারেট সেলফ হার্ম বিহেভিয়ার। ডেলিবারেট সেলফ হার্ম বলে কলে স্বইচ্ছায় যদি এজন ব্যক্তিয়ে নিজকে ক্ষতি করে কিন্তু মৃত্যু নহয়, সেইটুক আমি ডেলিবারেট সেলফ হার্ম বলে কোম। আর ডেলিবারেট সেলফ হার্মত এজন ব্যক্তিয়ে আসলে মৃত্যুর উদ্দেশ্যে কামটো নকরে। উদাহরণস্বরূপে আজির যুগত কিশোর কিশোরী সকলে, যুবক যুবতী সকলে, সেই যে হঠাৎ খঙতেই হোক বা দুঃখতেই হোক নিজের হাতখন কাটি দিয়ে, তাকেই আমি ডেলিবারেট সেলফ হার্ম বিহেভিয়ার বলে কোম। বহু লোকে কয় যে আত্মহত্যা বা ডেলিবারেট সেলফ হার্ম, এজন ব্যক্তির যেতিয়া মানসিক অবস্থা ভালে না থাকে, তেওঁ হয়তো কিবা একটা মানসিক রোগত ভুগি আছে, নাইবা তেওঁ হয়তো মানসিক চাপত ভুগি আছে, তেতিয়াহে তেওঁলোকে এনেকুৱা আচরণ দেখুৱায়। নিশ্চয় সেইটো সঁচা কথা নহয় বুলিও কব নোৱাৰি, তথাপিও এটা প্রশ্ন আমার সকলোৰে মনলৈ আহে যে আমি যদি নিজকে নর্মেল বুলি ভাবো, আমি যদি নিজকে স্বাভাবিক বুলি ভাবো আর কোনো একটা মানসিক রোগত ভুগি থকা বুলি নেভাবো, তেতিয়াহলে আমি জানো নিজক ক্ষতি করা কথা কেতিয়াবা চিন্তা কৰিব পাৰিম? আসলতে বহু সময় দৈনন্দিন জীবনত আমি নিজে গম নোপোৱাকৈ নিজক ক্ষতি কৰি থাকো। নিজক ক্ষতি নকৰিবৰ কাৰণে আজিকালি কথা পতা হয় সেলফ লাভৰ বিষয়ে, অর্থাৎ নিজকে কেনেকে আমি ভাল পাব লাগে আর ভাল পোৱা উচিত। হয় সেলফ লাভ মানে যদি একেবাৰে চমুকৈ কব বিচাৰো, তেতিয়াহলে সেলফ লাভ মানে হল নিজের দেহ, নিজের মন আর নিজের আত্মাক ভাল পোৱা, আর নিজের দেহ মন আর আত্মাক কোনো ধরনের ক্ষতি হবলৈ নিদিয়া। কেইটামান গুরুত্বপূর্ণ কথা আমি মনত রাখিব লাগিব যদি আমি সেলফ লাভ প্র্যাকটিস কৰিবলৈ বিচাৰো। প্রথমতেই আহিব যে আমি যেনেকে নিজের দেহটুক সুন্দর করে রাখিবৰ কাৰণে পুষ্টিকর খাদ্য খাওঁ, ব্যালেন্স ডায়েট খাওঁ, তাতে অপর্যাপ্ত সেউজীয়া শাক পাচলি, ফল মূল, বাদাম জাতীয় খাদ্য, পানী, লগতে মাছ মাংস, কণীর কথা উল্লেখ কৰিব পাৰি। ঠিক তেনেধৰণে মানসিক স্বাস্থ্য সুন্দর করে রাখিবৰ কাৰণে মানসিক খাদ্য সুন্দর হব লাগিব। মানসিক খাদ্যর ভিতর ভাল কিতাব পড়া, ভাল গান শুনা, কবিতা পড়া, ভাল সিনেমা চা, ইতিবাচক চিন্তা চর্চারে ভরপুর পরিস্থিতি বা তেনেকুৱা মানুষের সঙ্গে কথা বতরা পাতা হব পাৰে, এইবিলাকেই উদাহরণ। লগতে আমি জাঙ্ক ফুড যেনেকে নেখাও, ফাস্ট ফুড যেনেকে নেখাও, যাতে আমার দেহটো সুন্দর হয়ে থাকে, দৈহিক স্বাস্থ্য সুন্দর হয়ে থাকে, ঠিক তেনেধরণে জাঙ্ক নিউজ, জাঙ্ক মিডিয়া আর জাঙ্ক গসিপর পৰা আমি আঁতৰি থাকিব লাগিব যদি আমার মানসিক স্বাস্থ্য সুন্দর হয়ে থাকিব লাগে। ইয়ার লগতে আর একটা উল্লেখযোগ্য কথা হল বাউন্ডারি, অর্থাৎ সীমা। আমি আটাই যদি নিজকে ভাল পাব বিচাৰো, তেতিয়াহলে আমি আমার চারিওফালে সীমা বান্ধি লওয়া উচিত। এই সীমার কথা যেতিয়া আমি কওঁ, আমি মনত রাখিব লাগিব যে বহু সময়ত আমি এনেকুৱা কিছুমান কাম কৰি পেলাওঁ যিবিলাক কাম হয়তো আনে কৰিছে, গতিকে আমিও কৰা উচিত বা আমিও কৰিবই লাগিব বুলি আমি ভাবিবলৈ ধৰোঁ। সেইটো ভুল ধাৰণা, কিয়নো আনে কাম যিখিনি কাম কৰে হয়তো তেওঁলোকৰ পছন্দৰ কাম, সেইটো হয়তো আমাৰ ভাল নেলাগে। প্রত্যেকজন মানুহ আসলতে দ্বিতীয়জন মানুহতকৈ সুকীয়া বা বেলেগ। বেলেগ মানে তেওঁৰ মনটো বেলেগ, তেওঁৰ আত্মাটো বেলেগ, তেওঁৰ ব্যক্তিত্ব বেলেগ, তেওঁৰ ৰুচিবোধ বেলেগ, তেওঁৰ ভাল পোৱা বেয়া পোৱা সকলো কথাই বেলেগ। গতিকে আনে যদি কিবা এটা কাম কৰিছে আমি সেইটো কৰিব নেলাগে। বহু সময়ত আমি যিটো বিচাৰিছো, মনেৰে বিচাৰিছো, মনে প্ৰাণে বিচাৰিছো, সেইটোহে আমি কৰা উচিত। হয়তো তেনে কামত আমাক আন এজন ব্যক্তিয়ে সমৰ্থন নজনাবও পাৰে বা আমাক একসেপ্ট নকৰিবও পাৰে। লগতে আমি না কবলৈ শিকিব লাগিব। নাটো আমি খুব সুন্দরকৈ কবলৈ শিকাটোকে আমি আসলতে এসার্টিভনেছ বুলি কওঁ। বহু সময়ত আমি আনক না কব নোৱাৰো, কোনোবাই যদি আমাক কিবা এটা কৰিবলৈ কয় আমাৰ মন আৰু আত্মাই সেইটো মানি নলয়, তথাপিও আমি মনৰ বিৰোধিতা কৰি, মনৰ বিৰুদ্ধে গৈ তেওঁলোকক হা কৈ পেলাওঁ, আৰু এই হাটোৱে হৈ পৰে আমাৰ ভৱিষ্যত মানসিক চাপৰ কাৰণ। যদি আপুনি নিজকে ভাল পায় তেতিয়াহলে না কবলৈ শিকক, কাজিয়া কৰি নহয়, ভালকৈ সুন্দৰভাৱেও নাটো কবলৈ শিকিব লাগিব আৰু লগতে নিজৰ সীমা বান্ধি ল'ব লাগিব। তৃতীয় কথা হ'ল আমি অতীতক ত্যাগ কৰিব লাগিব। অতীতে কেৱল আমাক অভিজ্ঞতা দিয়ে। লিভ ইয়ৰ পাষ্ট ৱেৰ ইট বিলংস, অৰ্থাৎ লিভ ইয়ৰ পাষ্ট বিহাইণ্ড ইউ। বহু সময়ত অতীতৰ কোনোবা এটা ঘটনা
বা অতীতৰ কোনো এজন ব্যক্তিয়ে আমাক হয়তো বহুত আঘাত দিছে জীৱনত। বহু সময়ত সেই ঘটনাটো বা সেই ব্যক্তিজনৰ কথা মনত পেলাই পেলাই আমি মনটো বেয়া কৰোঁ, অৰ্থাৎ বৰ্তমানতো আমাৰ অতীতটো আমি লগতেই লৈ ফুৰিবলৈ চেষ্টা কৰোঁ। তেনে অৱস্থাত আমাৰ বৰ্তমানটো নষ্ট হৈ যায় আৰু বৰ্তমানটো সুন্দৰ নহ'লে নিশ্চয় এটা সুন্দৰ ভৱিষ্যত আমি গঢ়িব কেতিয়াও নোৱাৰিম। গতিকে অতীতক আমি ত্যাগ কৰিব লাগিব, অতীতে যি অভিজ্ঞতা আমাক দিলে সেইখিনিৰ পৰা আমি জ্ঞানী হ'ব লাগিব, ভৱিষ্যতে অতীতত কৰা ভুল নকৰিব লাগিব আৰু বৰ্তমানত আমি জীয়াই থাকিব লাগিব। গতিকে সদায় কোৱা হয় লিভ ইন দ্য প্ৰেজেণ্ট। যদি আপুনি নিজকে ভাল পায়, ছেল্ফ লাভ প্ৰেক্টিছ কৰে, তেতিয়াহ'লে লিভ ইন দ্য প্ৰেজেণ্ট অনলি। ইয়াৰ বাহিৰে নিজৰ ৰুচিবোধ অনুযায়ী আপুনি ভাল লগা কাম সকলো কৰিব লাগিব যদিহে নিজক ভাল পায়। বৰ্তমান সমাজত, বৰ্তমান যুগত আমি আনৰ কাৰণে কাম কৰি কৰি দিনটো ভাগৰি পৰোঁ। বহু সময়ত আমি আমাৰ স্বামীৰ কাৰণে, আমাৰ পত্নীৰ কাৰণে, আমাৰ সন্তানৰ কাৰণে, আমাৰ পিতৃ মাতৃৰ কাৰণে, আমাৰ বন্ধু বান্ধৱৰ কাৰণে, আমাৰ সমাজখনৰ কাৰণে, এনেকুৱা নানান ধৰণৰ কাৰণত আমি নিজকে খুব ব্যস্ত ৰাখোঁ। কিন্তু এই নানান ধৰণৰ সম্বন্ধৰ মাজত মইজনী বা মইজন যেন হেৰাই গৈছে, সেইটো কেতিয়াও হ'বলৈ নিদিব। আপোনাৰ মন, আত্মা, শৰীৰে যি বিচাৰিছে তেনেকুৱা কাম প্ৰত্যেক দিনাই কৰক। সেয়া গান গোৱা হ'ব পাৰে, গীটাৰ বজোৱা হ'ব পাৰে, কিবা এটা খেলা হ'ব পাৰে, ক্ৰিকেট খেল হ'ব পাৰে, কিতাপ পঢ়া হ'ব পাৰে, দবা খেলা হ'ব পাৰে, যিকোনো কাম হ'ব পাৰে, বা ৰন্ধা বঢ়া কৰা হ'ব পাৰে, গাৰ্ডেনিং হ'ব পাৰে। গতিকে নিজৰ ৰুচিবোধ অনুযায়ী এটা বা একাধিক হবি প্ৰেক্টিছ কৰক, তেতিয়াহ'লে সেইটোৱে আপোনাৰ আচলতে ছেল্ফ লাভটো আৰু বৃদ্ধি কৰিব আৰু তেনে অৱস্থাত আপোনাৰ শৰীৰ, মন, আত্মা খুব সুন্দৰ হৈ থাকিব। ইয়াৰ বাহিৰে আৰু এটা খুব সুন্দৰ কথা যিটো মই উল্লেখ কৰিব লাগিব, যদি আপুনি নিজকে ভাল পায়, নিজৰ সৈতে দৈনন্দিন জীৱনত সময় কটাবলৈ নাপাহৰিব। তাক আমি মি টাইম বুলি কওঁ। মি টাইম অৰ্থাৎ প্ৰত্যেক দিনা কমেও আধা ঘণ্টা বা এঘণ্টা সময় নিজৰ কাৰণে আপুনি উলিয়াবই লাগিব। সেইখিনি সময় আপুনি নিজৰ সৈতে কটোৱা সময়। বহু সময়ত কোৱা হয় যে টু বি এলোন ইজ নট টু বি লোনলি, অৰ্থাৎ টু বি এলোন মিনছ ইউৰ উইথ ইয়ৰ ছেল্ফ। গতিকে নিজৰ সৈতে সময় কটালে আপুনি নিজকে আৰু প্ৰত্যেক দিনাই আৱিষ্কাৰ কৰি কৰি গৈ থাকিব। নিজৰ ক্ষমতা, নিজৰ সীমাবদ্ধতা, নিজৰ ভাল লগা, নিজৰ বেয়া লগা, মইজনী যে মই কেনেকুৱা মানুহ, মোৰ জীৱনৰ উদ্দেশ্য কি, মই আজিৰ দিনটো যে কটালোঁ, মই প্ৰত্যেকটো কাম নিজৰ মনে বিচৰা মতে, আত্মাই বিচৰা মতে কৰিলোঁনে, এই আটাইবিলাক কথা বিশ্লেষণ কৰিবৰ কাৰণেও কিন্তু নিজৰ সৈতে সময় কটোৱাটো খুব দৰকাৰ, যাতে আমি এটা অৰ্থবহ জীৱন জীয়াই থাকিব পাৰোঁ। আজি কৰা ভুলখিনি যাতে কাইলৈ আমি দুনাই নকৰোঁ, সেই তাৰ বাবেও নিজৰ সৈতে সময় কটোৱাটো খুব দৰকাৰ। কোৱা হয় যে আচলতে নিজৰ সৈতে সময় কটাবলৈ যিজন ব্যক্তিয়ে বেয়া পায়, তেওঁ নিজে ইমানেই বৰিং মানুহ, সেইকাৰণে তেওঁ আনৰ সংগ বিচাৰি ফুৰে। আপুনি বা মই তেনেকুৱা বৰিং হ'বলৈ নিশ্চয় নিবিচাৰোঁ, নহয় জানো? ইয়াৰ বাহিৰে আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা, মনত ৰাখিবলগীয়া কথা, সেইটো হ'ল আমি সকলোৰে যত্ন লৈ লৈ নিজকেতো পাহৰি যাওঁ, কিন্তু কেতিয়াও আমি কওঁ, নিজকে কওঁ যে আমি যদি নিজৰ যত্ন লওঁ তেতিয়াহ'লে আনক যত্ন ল'বলৈ আমাৰ হাতত সময়ৰ অভাৱ হ'ব, সময়ৰ অভাৱ। গতিকে তেনে অৱস্থাত আমি আনৰ যত্ন কেনেকৈ লওঁ? কিন্তু আচল কথাটো হ'ল এইটো যে যদিহে মই ছেল্ফ লাভ প্ৰেক্টিচ নকৰোঁ, যদিহে নিজৰ দেহ, মন আৰু আত্মাৰ যত্ন নলওঁ, তেতিয়াহ'লে মই আনৰ যত্নও ল'ব নোৱাৰিম। মই খিংখিঙীয়া হৈ থাকিম, ল'ৰা ছোৱালীক গালি গালাজ পাৰিম, নিজৰ কৰ্মক্ষেত্ৰতো মই খুব ভালকৈ এফিচিয়েঞ্চি দেখুৱাব নোৱাৰিম। গতিকে বৰ্তমান যুগত ছেল্ফ লাভ খুবেই প্ৰয়োজনীয় হৈ পৰিছে, নিজক ভাল পোৱাটো খুবেই দৰকাৰ। বহু সময়ত মানুহে ছেল্ফ লাভক যিটো এটা স্বাৰ্থপৰতা বা ছেল্ফিছনেছৰ সৈতে কেতিয়াবা কেতিয়াবা তেওঁলোকে মিক্স আপ কৰে, অৰ্থাৎ তেওঁলোকে ভাবে যে ছেল্ফ লাভ বা নিজক ভালপোৱাটো বাৰু আচলতে স্বাৰ্থপৰ হোৱা নেকি? নহয়, স্বাৰ্থপৰতা হ'ল যেতিয়া আপুনি আনক ব্যৱহাৰ কৰিব নিজৰ স্বাৰ্থৰ বাবে। আপুনি এটা সম্বন্ধত সোমাব এটা অংক কৰি, আপুনি কাৰোবাক ব্যৱহাৰ কৰিব নিজৰ আৰ্থিক দিশটোৰ কথা চিন্তা কৰি, নিজৰ সামাজিক দিশটোৰ কথা চিন্তা কৰি, নিজৰ পদোন্নতিৰ কথা চিন্তা কৰি, সেইটোকহে ছেল্ফিছনেছ বা স্বাৰ্থপৰতা বুলি কোৱা হয়। ছেল্ফ লাভ বা নিজক ভাল পালে আমি কাকো ব্যৱহাৰ নকৰোঁ, বৰঞ্চ আমি এই যে ঈশ্বৰে আমাক এই দেহ, মন, আত্মাটো দিলে তাৰ যত্ন লওঁ আৰু নিজকে ভাল পাবলৈ শিকোঁ, যাতে নিজকে ভাল পাই নিজকে সুন্দৰকৈ ৰাখি আমি দহৰ যত্ন ল'ব পাৰোঁ। গতিকে এই মুহূৰ্তৰ পৰাই ছেল্ফ লাভ প্ৰেক্টিচ কৰক। নিজক ক্ষতি কৰাৰ কোনো কাম নকৰিব,
কেতিয়াবা আমাৰ বিবেকে বহু সময়ত কৈ যায় এইটো কাম নকৰিবি, এইটো বেয়া, তথাপিও আমি আমাৰ বিবেকৰ বিৰোধিতা কৰি কামবিলাক কৰোঁ। সেইটো কৰা আজিয়েই বন্ধ কৰক, ছেল্ফ লাভ প্ৰেক্টিছ কৰক, নিজক ভাল পাবলৈ শিকক। নমস্কাৰ।